নমস্কার, আদিবাসী নিউজ টিভি চ্যানেলত স্বাগতম জানাইছো। মই বিক্রম সামাসি আর আপনাদের সাবলৈ আরম্ভ করেছে। আর এই মুহূর্তে আপনাদের যে খবর দিবলৈ বিচাৰিছো, এটো হৈছে তিনিচুকীয়া ডিস্ট্রিক্ট বৰডুবি থানার অন্তর্গত থাকা যে দেওখালসা বাগিচা, তাতে কাষে থাকা যে অইল ফিজিকেস আছে, এই ফিজিকেসত আজি ৰাতিপুৱা 6টা বজাৰ পৰাই জংলি লাইন আর নৈতক লাইন দুটা লাইনৰে যি ৰাইজ আছে, ৰাইজে মিলি আহি ঘেৰাও কৰে। আৰু উক্ত ঘেৰাও কৰাৰ মূলত দাবী হ'ল, যিহেতু এই অইল পি জি কেছখন 100 মিটাৰ আৰু 50 মিটাৰৰ কাষতে আছে, কিন্তু আজিলৈকে এই লাইন দুখনত কোনো ধৰণৰ অইল কৰ্তৃপক্ষৰ ফালৰ পৰা কাম কৰা দেখিব পোৱা নগ'ল, যাৰ বাবে আজি সমূহ ৰাইজে ওলাই আহি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। আহকচোন চাওঁ প্ৰতিবেদন। আচ্ছা, এই কাৰ্যসূচী মই চালোঁ, তেওঁলোকৰ দাবীখিনিও চালোঁ, এখন মোক দিব। এইটো যিটো মই দেখিছোঁ যে বৰ হেৰি নহয়, ছল্ভ কৰিব নোৱাৰা প্ৰব্লেম নহয়। যি হওক, আমি শনিবাৰে এখন মিটিং ৰাখিছোঁ, অইল থাকিব, আমি থাকিম, ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন থাকিব, আমাৰ বৰডুবি থানাতে হ'ব শনিবাৰে দিনৰ 2টা বজাত। মই ভাবোঁ মিটিঙত সমাধান হ'ব, সমাধান কৰিবলৈ আমাৰ ফালৰ পৰাও অইলক আমি অনুৰোধ নিশ্চয় কৰিম, আমাৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা আৰু সেইসকলক কৰিম। এইবিলাক ৰাস্তা অলপ প্ৰিপেয়াৰিং কৰি দিব লাগে, আৰু স্কুল এখনৰ ৱালখিনি বনাই দিব লাগে অলপ। আৰু প্ৰেক্ষাগৃহৰ এটা কথা কৈছে, আৰু কম্পিউটাৰ এডুকেশ্যন, কম্পিউটাৰ ভেৰি গুড কম্পিউটাৰ এডুকেশ্যনটো, আৰু সেইটো এটা ইমান হেৰি নহয়, গতিকে কম্পিউটাৰ এডুকেশ্যনটোতো ভালেই লাগিছে বাৰু, মোক এডুকেটেড হ'ব লাগে গাঁওবোৰৰ মানুহ। সেইটোৱে হ'ব, মই আহিম, মোৰ দায়িত্বত হ'ব, আৰু অইলৰো অফিচাৰসকল আহিব। সেইটো গতিকে মই যিটো দাবী দেখিছোঁ, মানে আলোচনা বিলোচনাৰ মাজেৰে সকলো দাবী সমাধান কৰিব লাগিব, আৰু সমাধান হ'ব, সেইটোৱে কথা, সমাধান হ'ব বুলি আশা ৰাখিছোঁ।